Hello my dear friends and students, aji moi video tu class 10 or maths or chapter 6 or exercise 6.3 to karam. Ite swa question ki koise question tu yate likhi rakhisu. Sitrot dia sitro kita man dia ase sota part ase so jur sitro dia ase sitro bur eta eta jur ke korim protomote sailo yate ki koise dia tribuj bilakor kun bilak jur khodrisyo ullekh kora. উত্তর টু দিয়ার ক্ষেত্রতে কি সদৃশ্য শর্ত ব্যবহার করিলা লিখা আৰু সদৃশ্য হোৱা ত্ৰিভুজ বিলাক প্ৰতীকেৰে প্ৰকাশ কৰা এতিয়া সোৱা এজুৰ এজুৰকে টোটাল সজুৰ চিত্ৰ দিয়া আছে এইকেটা সদৃশ্য হৈছে নে নহয় এটো আমি কব লাগে আৰু যদি সদৃশ্য হয় তেনেহলে এটো আমি প্ৰতীকেৰে দেখুৱাব লাগে এতিয়া আমি কৰো কৰিলে ভালদৰে বুজিব পাৰিবা এতিয়া প্ৰথমে সোৱা এজুৰ চিত্ৰ দিয়া আছে আৰু এইখিনি নাম দিয়া আছে এ B C aru angle this is 60 80 aru 40 aru etuk this is PQR nam this is keta degree thakibo etia so amake tu khodrisyo hoise na hoy ami check korim so etu khodrisyo hobo kio angle so khodrisyo huar sorto te kita ase ami yate likhilo ete soa yate likhilo isu angle ba angle side ei sorto puror khetrote duta tribuj khodrisyo hobo pare tenole yate soa protom a aru p khoman ase triangle a b c aru triangle p q r ot ki khoman ase angle a khoman ase angle p r aru angle karon duita 60 degree ifale angle b khoman ase angle q r karon duita 80 degree ifale angle c khoman ase angle r r karon duita angle 40 degree tenole eti ami kobo parim je triangle duita khodrisyo hoye geche theke ट्रायंगल ए बी सी खदृश्य ट्रायंगल पी क्यू आर लगत कि शर्त सापेक्षे होइसे याते क्वेश्चन कय दिसे जान कि शर्त मते सो खदृश्य शर्त व्यवहार करि करबो लागे आरो प्रतीकेरे प्रकाश माने एनुका लिखिबो लागे आरो शर्त टु लिखिबो लागे कइसे याते खदृश्य शर्त तनले टु एंगल माने एंगल मिलिसे तीनटा एंगल मिलि गइसे एंगल शर्त मते होइसे एटु সদৃশ্য শর্ত মতে এঙ্গেল সদৃশ্য শর্ত মতে এই দুইটা সদৃশ্য হৈছে এতিয়া আমি এতেবার কৈ দিও সদৃশ্য হৈছে বুলি আচ্ছা এতিয়া আমি নেক্সট দুই নম্বৰ পাৰ্টটো চাও সদৃশ্য হয় নে নহয় এতিয়া সোৱা দুই নম্বৰটো চিত্ৰটো ধৰি লৈছো এনেকুৱা দিয়া আছে সোৱা মই এজ ইট ইজ লিখিব পৰা নাই তথাপি মই বেলুগেটা এজ ইট ইজ দি দিম তোমালোকে বুজি ল'বা এতিয়া নেমিং টু মই চিত্ৰ চাই চাই কৰি লৈছোঁ ইয়াতে দিয়া আছে প্ৰথমতে টু ইয়াতে টু পইণ্ট ফাইভ দিয়া আছে আৰু ইয়াতে থ্ৰী দিয়া আছে ইয়াতে ছিক্স দিয়া আছে ইয়াতে ফাইভ দিয়া আছে আৰু এইটো ফ'ৰ দিয়া আছে তেনেহ'লে এইটোক চোৱা এইটো আমি কোন চৰ্তমতে কৰিম চোৱা ইয়াতে ছাইড আছে এংগেল নাই গতিকে ছাইড চৰ্তমতে এইটো সদৃশ্য কৰিম তেনেহ'লে লিখি দিওঁ এই দুইটা ট্ৰাইংগেলৰ পৰা চ' ইয়াতে লিখি দিছোঁ এ বি চি ট্ৰাইংগেল আৰু ট্ৰাইংগেল পি কিউ আৰত চোৱা ইয়াতে চবতকৈ সৰু বাহু কোনটো আছে দুই এ বি টু তেনেহ'লে ইয়াৰ এ বি ডিভাইডত সেইটোৰ সৰু বাহু কোনটো আছে কিউ আৰ তেনেহ'লে কিউ আৰটো ৰাখোঁ দেখোঁ কিমান হয় এইটো এ বি আছে টু আৰু কিউ আৰ আছে কিমান ফ'ৰ কেলকুলেট কৰিলে দুই দুইত একবাৰ চাৰিত দুইবাৰ আনচাৰ ওলাইছে আমাৰ ওৱান বাই টু এতিয়া নেক্সট চোৱা ইয়াৰ পিছতে সৰু আছে এইটো টু পইণ্ট ফাইভ এইটটো ছাইডত টু টু পইণ্ট ফাইভ এইটটোৰ বাহুটোৰ নাম হৈছে বি চি বি চি ডিভাইডত আহিব ইয়াৰ এইটো কাৰণ এইটো ইয়াতকৈ ডাঙৰ এইটো চ' নহ'লে এনেকুৱা তোমালোকে ধৰিবা প্ৰথমতে মই এ বি ধৰিছোঁ বিত আহি পেলাই শেষ হৈছোঁ তাৰপিছত বি চি হ'ব তেনেহ'লে ইয়াতে এনেকুৱা কৰিছোঁ প্ৰথমতে কিউ আৰ ধৰিছোঁ আৰত আহি শেষ হৈছে এতিয়া আৰ পি বা পি আৰ পি আৰ এইকেইটাৰ ভেলু আমি লিখোঁ বি চিৰ ভেলু হৈছে টু পইণ্ট ফাইভ আৰু সেইটো হৈছে ফাইভ তেনেহ'লে চোৱা
2.5 ত একবার আৰু 5 ত দুইবাৰ আনসার হ'ব 1/2 এতিয়া নেক্সট আছে কি পিত গৈ শেষ হৈছে এটো সিত গৈ শেষ হৈছে তেতিয়া এসি তেনলে এটো সাইডৰ এসি আৰু হেটো সাইডৰ হ'ব পিকিউ পিকিউ তেনলে এসি আছে কিমান 3 আৰু পিকিউ আছে 6 সো পিকিউ 6 দি আছে তেনলে 3 3 তে একবাৰ 6 ত দুইবাৰ তেনলে এটো হৈছে 1/2 এতিয়া সো তিনিউটাৰ ভ্যালু 1/2 1/2 হৈছে তেনলে এতিকে মই ক'ব পাৰিম যে সো এতে তিনটা সমান কি হৈছে কাৰণ তিনিউটাৰ ভ্যালু 1/2 1/2 1/2 হৈছে কি কাৰণে তিনটাক মই সমান লিখি দিছো এতিয়া যদি এনেকুৱা বাহু দুটা ত্ৰিভুজৰ বাহুবোৰৰ অনুপাত সমান হয় তেনলে দুই ত্ৰিভুজ দুটাক আমি ক'ব পাৰো যে সদৃশ তেনলে ট্ৰায়াংগল এবিসি সদৃশ প্ৰমাণ হৈ গৈছে ট্ৰায়াংগল পিকিউআৰৰ লগত পিকিউআৰৰ লগত এতিয়া এটো আমি ক'ব পাৰো যে সদৃশ হয় এতিয়াতে সেকেন্ড পার্টটো শেষ হৈছে এতিয়া আমি থার্ড পার্টটো চাও এতিয়া সোয়া ধৰি লৈছো 3 নম্বৰ পার্টৰ ত্ৰিভুজ দুইটা এটো সোয়া এতে মই এইবোৰ ত্ৰিভুজ পুৰা পারফেক্টলি মেজাৰমেণ্ট কৰি পেলাই আকা নাই অনুমানিকভাৱে আকি আছো কাৰণ আমাৰ ইমান পারফেক্টলি লিখাৰ দৰকাৰ নাই অকল বুজিবৰ কাৰণে মই দি আছো তোমাক লিখি আছো চিত্ৰবোৰ এ এম এল এম পি আৰু এটো দি আছে এফ এতিয়া সোয়া সাইডবোৰৰ মই ভেলু লিখি দিছোঁ যিকেইটা আছিল মই বহুৱাই দিছোঁ চিত্ৰৰ পৰা চাই চাই কুৱেশ্যনৰ পৰা চাই চাই এতিয়া আমি এইটো চেক কৰোঁ যে দুয়োটা সদৃশ হৈছে নেকি ট্ৰায়েংগল এল এম পি আৰু ট্ৰায়েংগল ডি ই এফৰ পৰা এফত চোৱা চোৱা ইয়াতে প্ৰথমতে ইয়াতে সৰু চাইড আছে টু তেনে টু টকা চাইডটো চোৱা ইয়াতে কোন নাই গতিকে আমি চাইড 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 ৰেচিঅ'তে যাব লাগিব তেনেহ'লে প্ৰথম চাইড হৈছে এম পি এম পি তেনেহ'লে ইয়াৰ ডিভাইডত আহিব ইয়াৰ সৰু চাইড হৈছে ডি ই তেনেহ'লে ডি ই লিখি দিছোঁ এইটোৰ ভেলু হ'ল এম পিৰ ভেলু হৈছে টু আৰু এইটোৰ ভেলু ডি ইৰ ভেলু 4 টু টুত একবাৰ চাৰিত দুইবাৰ তেনেহ'লে এইটো 1/2 ওলাইছে এতিয়া নেক্সট আহিছে এইটো সৰু এল এম ডিভাইডত আহিব চাৰি ডিৰ পিছত এইটো 5 ই এফ তেনেহ'লে এইটো এল এম হৈছে 2.7 আৰু এইটো হৈছে 5 এতিয়া চোৱা 2.7 আৰু 5 এনেকুৱা কটাকটি গৈ পেলাই 1/2 নহয় তেনেহ'লে এনেকুৱাই ৰাখি দিওঁ 1/2টো নহ'ব এতিয়া চোৱা নেক্সট এইটো এল পি এল পি আৰু সেই চাইডত আছে ডি এফ ৰেচিঅ' ডি এফ আহিব চৰি ডি এফ চোৱা এল পি হৈছে 3 আৰু ডি এফ হৈছে 6 তেনেহ'লে এইটো 3 3 একবাৰ 6 দুইবাৰ তেনেহ'লে আনচাৰ ওলাব 1/2 এতিয়া চোৱা এইটো আৰু এইটো 1/2 ওলাইছে এইটো বেলেগ ওলাই গৈছে তেনেহ'লে কি হ'ব এতিয়া ত্ৰিভুজ দুয়োটা সদৃশ নহ'ব কাৰণ তিনিওটা বাহুৰ ৰেচিঅ' সমান নহয় ইয়াতে লিখি দিওঁ এইটো এনেকুৱা ওলাইছে আমাৰ যে এইটো ইকুৱেল এইটো কিন্তু এইটো ইকুৱেল নহয় এতিয়া চোৱা এইটো এনেকুৱা লিখি দিছোঁ যে এইটো ইকুৱেল এইটো চোৱা এইটো আৰু এইটো ইকুৱেল কাৰণ দুয়োটাৰ ভেলু হাফ হাফ আৰু নট ইকুৱেল এইটো কাৰণ এইটোৰ ভেলু বেলেগ ওলাই গৈছে এই দুয়োটা সমান কাৰণ এই দুটা হাফ এইটোৰো হাফ এইটোৰো হাফ কিন্তু এইটো বেলেগ এইটো নট ইকুৱেল গৈছোঁ সেইকাৰণে ট্ৰায়েংগল দুয়োটা সদৃশ নহয় বুলি ইয়াতে কৈ দিওঁ সদৃশ নহয় নহয় ইয়াতে কাৰণ দিব পাৰা কাৰণটো আমি দিব পাৰিম এতিয়া চোৱা লিখি দিছোঁ সদৃশ নহয় কাৰণ হৈছে ত্ৰিভুজ দুয়োটাৰ বাহুৰ অনুপাত সমান নহয় ইয়াতে 3 নম্বৰ পাৰ্ট শেষ হৈছে এতিয়া আমি 4 নম্বৰ পাৰ্টটো চাওঁ এতিয়া 4 নম্বৰ পাৰ্টটো চোৱা চিত্ৰ দুয়োটা মই পাতি ৰাখিছোঁ যেনেকুৱা দিয়া আছিল চ' ইয়াতে এংগেল ইয়াতে দিছে এটা ইয়াতে দিছে এটা এতিয়া চাওঁ এইটো সদৃশ হয়নে নহয় আমি চেক কৰোঁ চোৱা এতিয়া সদৃশ হোৱাৰ তথ্যবোৰ চোৱা ইয়াতে এংগেল আছে চাইড আছে চাইড আছে মানে এইটো চৰ্তত যাব পাৰে চাইড এংগেল চাইড চৰ্তমতে কিন্তু ইয়াতে চোৱা বাহুবোৰৰ ৰেচিঅ' যিকেইটা আছে চাইড মিডিলত এংগেল থাকিব লাগে আৰু চাইড তেনেহ'লে চাইডৰ চাইড আৰু মিডিলৰ এংগেল আৰু চাইড আছে কিন্তু বাহুবোৰৰ ৰেচিঅ' সমান নহয় সেইকাৰণে এইটো নহ'ব তেনেহ'লে তথাপি আমি এবাৰ কৰি চাওঁ চোৱা এইটো ছাইডত আছে
horu to low mn, sorry mn divided by a to horu yar horu is a to pq pq a to ratio is a 2.5 aru he to is a 6 and korahu kotagoti korar dorkar nai aru antu bahu is a to ml by lm aru he to bahu is a এটো বাহুটো লৈ লৈছো মই কিউআর কিউআর দিয়া আছে কিউআর লৈ লৈছো এতিয়া সো এটো 5 বাই 10 হ'ব এটো 5 এটো 10 5 5 হতে বা 10 ত দুবাৰ তেনলে এটো হৈছে 1 বাই 2 কিন্তু এটো 1 বাই 2 নহয় আৰু এংগেল তো দুটা মিলিত আছে মিডলৰ এংগেল আছে কিন্তু সাইডৰ ৰেশিও সমান নহয় গতিকে ট্ৰায়াংগেল দুটা সদৃশ নহয় এতে আমি লিখিলো ট্ৰায়াংগেল এম LMN ने को लिख लो LMN सदृश न होय ट्रायंगल PQR लगत PQR र एतु होय गइसे कारण ए बाहुबुर रेशियो आमी समान पुआ नाय एतिया हा फिफ्थ पार्ट टु साइलो এতে আনসার চয় দুটা সদৃশ্য দিয়া আছে এতিয়া সদৃশ্য তো নহয় আনসারত ভুল দিছে কিবান নহলে এই কোয়েশ্চনত ট্রু ভুল এটু পাস হৈ গলে আমাৰ সদৃশ্য হৈ গলে থেন কিউকি কারণ সো 2.5 আৰু 5 ৰ ৰেশিও 1 বাই 2 হল থেন জি হক এই কোয়েশ্চন মতে আনসার সদৃশ্য নহয় এতিয়া আমি ফিফথ পার্ট টু চাও এতে ফিফথ পার্ট টু এই চিত্র দুটা দিয়া আছে সো এটা আমাৰ আছে সাইড এঙ্গেল সাইড আৰু সাইড কারণ এঙ্গেল তিনিটা দিয়া নাই গতিকে এঙ্গেল দুটা বা তিনিটার সদৃশ্য শর্তটো ব্যবহার নহব এই দুটার ভিতরত এটা ব্যবহার হলে এই দুটার ভিতরত এটা ব্যবহার হলে হব পারে তে চাও আমি কি করিব পারো সো এটু ব্যবহার করিবলৈ হলে সাইড এঙ্গেল সাইড হব লাগে মানে মিডলত এঙ্গেল হব লাগে সাইড এঙ্গেল সাইড তেনলে ইয়াতে সাইড এঙ্গেল সাইড দিয়া আছে কিন্তু ইয়াতে সাইড এঙ্গেল সাইড নাই এঙ্গেলটো তাতে দিছে এই মিডলত হব লাগিছিল এইটো এঙ্গেল হব লাগিছিল সাইড এঙ্গেল সাইড গতিকে আমি এটু ব্যবহার করিব নোৱাৰিম আৰু সাইড এই তিনিটা ব্যৱহাৰ কৰিবলৈ হ'লে তিনিটো সাইড লাগে কিন্তু ইয়াৰ সাইড দিয়া নাই আৰু এংগেল ব্যৱহাৰ শর্ত ব্যৱহাৰ কৰিবলৈ হ'লে দুটা এংগেল লাগে কিন্তু ইয়াতে এটা এংগেল দিছে নহ'ব আৰু বা তিনিটা হ'লেতো তিনিটা এংগেল লাগিব এংগেল এইটো হ'বলৈ হ'লেতো তিনিটা এংগেল লাগিব তিনিটা এংগেল তো ইয়াতে দিয়া নাই গতিকে এইটো সদৃশ্য নহয় আমি কৈ দিওঁ যে সদৃশ্য নহয় কাৰণ দিব পাৰিম কাৰণ লিখি লওঁ সো কারণ দিম কি এটু সম্পূর্ণ তথ্য দিয়া নাই ইয়াতে মানে কমপ্লিট আমাক তথ্য দিয়া নাই যে এটু আমি সদৃশ্য করিম মানে আধা দিছে কমপ্লিট দিয়া নাই কারণ সম্পূর্ণ তথ্য দিয়া নাই সেই কারণে এটু সদৃশ্য নহয় এতিয়া লাস্ট সিক্সথ পার্ট যেটো আছে এটু চেক করে লো এই ছয় নম্বর পার্টটি চা এনেকা দিয়া আছে ত্রিভুজ দুটা সো ইয়াতে দুটার দিয়া আছে তিন নম্বরটা নাই ইয়াতে দুটা দিয়া আছে তিন নম্বর নাই এতে আমি এই ত্রিভুজের তিনটা কোণর সমষ্টি আমি জানো 180 ডিগ্রি এইটু ব্যবহার করে পেলাই এইটু উলাই দিম ঠিক তেনেদরে সেইটু উলাই দিম তেনলে এইটু আমি উলাও ইয়াতে আমি জানো যে লিখো আমি জানো যে আমি কি জানো আমি জানো এইটু যে তিনটা কোণে মিলি পেলাই 180 ডিগ্রি তেনলে ডি আছে প্লাস এঙ্গেল ই আছে প্লাস এঙ্গেল এফ আছে মিলিপ্লাই 180 ডিগ্রি হব লাগে তেনলে ডি কিমান দিয়া আছে 70 প্লাস ই কিমান দিয়া আছে 80 আৰু এফ নাই এফটো আমি উলাই ল'ম 180 ইকুৱেলত আছে এতিয়া এই দুইটা প্লাস কৰিলে আমাৰ কি হ'ব 150 হৈ যাব প্লাস এঙ্গেল এফ আছে ইকুৱেল 180 আছে এতিয়া এঙ্গেল এফ ৰাখি দিওঁ সেইচিটোত 180 আছে আৰু এই 150 হিচাপত গ'লে মাইনাছ 150 হৈ যাব তেনেহ'লে এংগেল এফ হৈ গ'ল 30 ডিগ্ৰী 180ৰ পৰা 150 গ'লে 30 ডিগ্ৰী তেনেহ'লে এইটো আমাৰ ওলাই গৈছে 30 ডিগ্ৰী এতিয়া চোৱা এই ট্ৰায়েংগেলৰ ই কোণ 30 এইটোৰো এটা কোণ 30 এইটোৰ এটা কোণ চৰি এটা কোণ 80 এইটোৰ এটা কোণ 80 এইটোৰ এটা কোণ 30 এটা কোণ 30 তেনেহ'লে এংগেল শর্ত এটা আছে এই শর্ত মতে আমি এইটো সদৃশ্য বুলি ক'ব পাৰিম এতেকে ট্ৰায়েংগেল এনেকুৱা লিখি দিওঁ এবাৰ ট্ৰায়েংগেল ডি ই এফ
আৰু ট্ৰায়েংগেল পি কিউ আৰত কি কি আছে এংগেল ই সমান আছে এংগেল কিউৰ আৰু কি আছে এংগেল এফ সমান আছে এংগেল আৰৰ এতিয়া আমি দুটা কোণ মিলিলেই আমাৰ এংগেল এংগেল চৰ্তমতে সদৃশ্য হৈ যায় গতিকে এই দুইটা ট্ৰায়েংগেল কি হৈ গ'ল এই দুইটা ট্ৰায়েংগেল সদৃশ্য হৈ গ'ল ইয়াতে লিখি দিওঁ ট্ৰায়েংগেল ডি এফ এফ সদৃশ্য ট্ৰায়েংগেল পি কিউ আৰ চৰ্ত কি হ'ব এংগেল এংগেল চৰ্তমতে এতিয়া এইটো ইয়াতে সমাপ্ত হৈছে চাৰি নম্বৰ পাৰ্ট ছয় নম্বৰ পাৰ্টটো এতিয়া কুৱেশ্যন ওৱান ইয়াতে সমাপ্ত হৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হ'লে মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ